গুগল মেপ কেনেকৈ ব্যৱহাৰ কৰে যিসকলে নাজানে তেখেতলোকৰ কাৰণে ভিডিঅ'টো হেল্পফুল হ'ব বুলি মই ভাবোঁ। বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। সকলোৰে মোবাইলত গুগল মেপ থাকেই, যদিও নাই প্লে ষ্টোৰৰ পৰা ডাউনলোড কৰি ল'ব গুগল মেপখন এপ্লিকেশ্যনখন। তাৰপৰা ইয়াত ক্লিক কৰিব, ক্লিক কৰি এনেকৈ পেজখন অ'পেন হ'ব। আপুনি বগাকৈ দেখিছে নহয়, তাত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে ইয়াত চাৰ্চ বাৰ আহিব, চাৰ্চ বাৰত আপুনি ক্লিক কৰিব। যিডোখৰলৈ যাব, জেগালৈ আপুনি যাব সেই জেগাডোখৰ নাম চাৰ্চ কৰিব। মই যদি এনেই দেখুৱাই চাওঁ, মই গুৱাহাটী এনেকৈ আহিব। তাৰপাছত আপুনি এই দেখুৱাই দিছে, তাৰপৰা আপুনি কিমান টাইম লাগিব, কিমান ঘণ্টা লাগিব ইয়াৰপৰা দেখুৱাই দিছে। ডাইৰেকশ্যনত ক্লিক কৰিব, এইটো চাওক দেখুৱাই দিছে। মই ইটানগৰত আছোঁ, এতিয়া ইটানগৰৰ এইটো দেখুৱাই দিছে চাওক। আপুনি জুম কৰি চাব পাৰিব ধুনীয়াকৈ ৰাস্তা কেনি আছে। আৰু আপুনি গাড়ীত ধুনীয়াকৈ এইটো ৰাখি দিব, এই ষ্টাৰ্টত ক্লিক কৰি গাড়ী হওক বা বাইকত আপুনি আৰামত গৈ থাকিব, ক'তো খেলি মেলি নাই আপোনাক। আৰু যদিহে আপোনাৰ ৰাস্তাত বোলে এ টি এমৰ দৰকাৰ হৈছে, তেতিয়া আপুনি ইয়াত চাৰ্জ বাৰত চাৰ্জ কৰিব। আপোনাৰ ওচৰ পাজৰত এ টি এম আছে কি নাই আপুনি গম পাই যাব। এ টি এম চাওক, মোৰ ওচৰত যিমান এ টি এম আছে চব ইয়াত দেখুৱাই দিছে। ষ্টেট বেংক অফ ইণ্ডিয়া এ টি এম আছে, আই চি চি আই বেংক, ইটানগৰ, এছ বি আই এ টি এম, পাঞ্জাব নেশ্যনেল বেংক এ টি এম চব দেখুৱাই দিছে ইয়াত যিমান আছে, বৰোদা, এক্সিছ বেংক, তেনেকৈ আপোনালোককো দেখুৱাই দিব ওচৰত। আৰু যদি বোলে আপোনাৰ ৰেষ্টুৰেণ্টৰ দৰকাৰ হয়, তেতিয়া ৰেষ্টুৰেণ্ট মাৰিব, ৰেষ্টুৰেণ্ট এই চাওক যিমান ৰেষ্টুৰেণ্ট আছে দেখা, আপুনি ইয়াত চাবও পাৰিব কোনখন ৰেষ্টুৰেণ্ট কিমান ভাল, চাওক এইখন ৰেষ্টুৰেণ্ট কিমান ভাল, এই ষ্টাৰ পাইছে চাৰিটা, চাৰিটা ষ্টাৰ, তিনিটা ষ্টাৰ হাফ, ইয়াত তিনিটা ষ্টাৰ হাফ, এইখনত পাঁচটাই আছে। প্ৰীতি পেৰিছ ৰেষ্টুৰেণ্ট, এইটো পি কে কমাৰ্চিয়েল আছে, মই থকা ওচৰতে আছে, তাত আপুনি ক্লিক কৰি চাবও পাৰে ৰেষ্টুৰেণ্টখনত। এনেকৈ চাব পাৰে, ক্লিক কৰি চাব পাৰিব কি কি ফেচিলিটি আছে, কি কেনেকুৱা ভাল বেয়া চব ধুনীয়াকৈ ইয়াতে। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে বুলি। যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব নাই কৰা ছাবস্ক্ৰাইব কৰিব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব, কিয়নো মোৰ নতুন ভিডিঅ'বিলাক ন'টিফিকেশ্যনত আপোনালোকে আগতে পাই যাব।